नमस्कार বন্ধু বান্ধৱী সকল মোৰ অসমীয়া জ্যোতি চেনেলটোৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো সকলো ভালেই আছে আজি হোল চিকেনৰ ৰেচিপি এটা লৈ আহিছো সকলোৰে উপযোগী হ'ব বুলি ভাবিলো এই ভাবিটো আপোনালোকৰ লগত শেয়াৰ কৰো হোল চিকেন ৰেচিপিটো বনাবলৈ অকণমান সময় লাগে মেহনত লাগে কিন্তু খাই বহুত ভাল হয় একদম ৰেষ্টুৰেণ্ট ষ্টাইলৰ এটা ৰেচিপি गति के प्लीज एबार चाहसन भिडिओ सम्पूर्णको जो भल लगे तैयार लाइक एट कर दी कमेन्ट कर पाले और घर एबार ट्राई करी आशा करूँ और जो नतुनको सबसक्राइब कर पे काशते थका बेल आइकन तो दबाव नपहर इतना आकसन कि मैं होल चिकेन रेसिपी बनाई सकुके देखाई दूँ এতিয়া প্ৰথমে ভালদৰে সাফা কৰি লব চিকেনটো এইদৰে আৰু ভালদৰে কাটি কাটি লব আৰু এফালে পিয়াজ আদা নহৰু এখিনি পেষ্ট কৰি লব লাগিব এতিয়া মই গুটা মছলা জিৰা ধনিয়া সফ এখিনি মই অকণমান ভাজি লম ভাজি পেলাই এখিনিৰো এটা মই গুড়া কৰি লম ইয়াত দিছো শুকান জলকীয়া দুটা ইলাচি ডালচেনি আৰু লং এখিনি অকণমান গৰমাই লৈ মিক্সিত ভালদৰে পিছি লব লাগিব এখিনি আমি এতিয়া মেৰিনেট কৰিম তাৰ বাবে দৈ লৈছো মই 3 চামচ এতিয়া এখিনি আদা নহৰু পিয়াজ আৰু বিলাহীৰ এটা মই পেষ্ট কৰি লৈছো এখিনি ইয়াত দি দিছো আৰু ভালদৰে মিলাই লৈছো এতিয়া ইয়াত দিব লাগিব মই এখিনি শুকান গুড়ি মছলাখিনি এইখিনি মই ঘৰতে প্ৰস্তুত কৰি লোৱা দেখিছে আপোনালোকে কেনেদৰে প্ৰস্তুত কৰিলোঁ এতিয়া এইখিনি দিব লাগিব নিমখ কাৰণ মেৰিনেট কৰোঁতে নিমখ নিদিলে মাজত নিমখটো নুসুমাব হালধি দিছোঁ আৰু কালৰৰ কাৰণে অকণমান ফুড কালৰ দিম আৰু দিব লাগিব জলকীয়াৰ গুড়ি জলকীয়া গুড়িটোৰে বহুত বেছি ৰং হৈ নাযায় গতিকে মই অকণমান ফুড কালৰ ব্যৱহাৰ কৰিম ৰঙা যাতে কালৰটো ভাল হয় কারণ এইটো কালারটো ভাল নহলে খাবলৈ অকণমান দেখাত বিশেষকে দেখাত অকণমান বেয়া যেন লাগিব হে ফুড কালার অকণমান ইউজ কৰিছো নকৰিবও পাৰে আপোনালোকৰ নিজৰ কথা এটো অপচনেল হয় এতিয়া এইখিনি ভালদৰে মই মিক্স কৰি লম আৰু চিকেনটোৰ একদম ভিতৰে বাহিৰে ভালদৰে ধুনিয়াকৈ এইখিনি লগাই দিব লাগিব এটো দেখিছে চিকেনটোত মই এতিয়া ধুনীয়াকৈ এইখিনি কচিয়াই কচিয়াই লৈছিলোঁ মই কৈছিলোঁ প্ৰথমে এয়া দেখিছে মাজে মাজে ভালদৰে মছলাখিনি সুমুৱাই প্ৰায় দুঘণ্টা আমি এইখিনি মেৰিনেট কৰি ৰাখি থ'ম এয়া দেখিছে এতিয়া মই ঢাকনা দি প্ৰায় দুঘণ্টা এইখিনি মেৰিনেট কৰিছোঁ একেবাৰে কমপক্ষেও আধা ঘণ্টা ৰাখিব আৰু এতিয়া এয়া পিঁয়াজ আদা নহৰু বিলাহীখিনি পেষ্ট বনাই ল'ম আৰু এইফালে ৰিফাইণ্ড তেল 3 চামচ আৰু মিঠা তেল 2 চামচ দিছোঁ ভালদৰে গৰম কৰি লৈছোঁ আৰু গৰম হ'বলৈ দি ইয়াতে মই চিকেনটো মেৰিনেট কৰি থোৱা চিকেনটো ভালদৰে ফ্ৰাই কৰিম ফ্ৰাই কৰোঁতে অলপ সময় লাগিব সেইটো কাৰণে কম জুইত ভালদৰে আপুনি সেকিব লাগিব বস্তুটো এ দেখিছে আৰু সাৱধান এই বস্তুটো ফুটে গতিকে কচিয়াই দিবলৈ একেবাৰে নাপাহৰিব আৰু ওপৰত অলপ মছলা দি দিব আৰু এইখিনি একেবাৰে গোল্ডেন ফ্ৰাই কৰিব লাগিব ফাকত যিবিলাক ঠেংকি তাৰ মাজে মাজে এয়া দেখিছে এবাৰ লুটিয়াই দিলোঁ মই একদম ধুনীয়াকৈ ৰঙচুৱাকৈ আৰু সিজাকৈ ভালদৰে ভাজিব লাগিব সিজাটোৱে মেইন কাৰণ গোটাকৈ দিলে চিকেনটো সিজাওঁতে সময় লাগে গতিকে এলাহ নকৰিব এইটো মোৰ চিকেনটো ভজা হৈ গৈছে ভালদৰে আৰু এতিয়া মই ইয়াৰ গ্ৰেভিটোৰ কাৰণে এইখিনি তেলতে মই আদা নহৰু পেষ্টখিনি দিলোঁ আৰু বাকী থকা মেৰিনেট কৰা মই পেষ্টখিনিও ইয়াত দি দিম লগতে দিছোঁ কাজুৰ অকণমান পেষ্ট 1 চামচ প্ৰায় 4-5টা কাজু পেষ্ট বনাই লৈছিলোঁ আৰু এইখিনি মছলা ভালদৰে সিজাব লাগিব যেতিয়ালৈকে তেলটো এৰি নিদিয়ে তেতিয়ালৈকে মছলাখিনি ভালদৰে সিজাব লাগিব আৰু গ্ৰেভিটো ভালদৰে উতলিবলৈ দিব লাগিব এইখিনি মই আগৰ মেৰিনেট কৰা মছলা অলপ বেছি হৈ আছিল ইয়াতে দি দিছোঁ কালাৰটোও ভাল হ'ব আৰু ইয়া হৈছিলে অথনি মই যিখিনি গুড়া মছলা বনাইছিলোঁ তাৰ অকণমান বেছি হৈ আছিলে আৰু দিলোঁ নিমখ সোৱাদ অনুসাৰে হালধি পৰিমাণ অনুযায়ী আৰু এইখিনি ভালদৰে ভাজিব লাগিব এতিয়া যেতিয়ালৈকে তেলটো এৰি নিদিয়ে তেতিয়ালৈকে ভাজিব লাগিব এই
ৰেচিপিটো বনাওঁতে প্ৰায় দুঘণ্টা আপোনাৰ সময় ল'ব, কাৰণ গোটাকৈ মাংসটো সিজাওঁতে সময় লয়। এয়া দেখিছে মোৰ তেলটো ওপৰত উঠিছে, মই অলপমান ধনিয়াৰ পাতকুটি ইয়াত দি দিছোঁ টেষ্টটোৰ কাৰণে। এয়া দেখিছে ভালদৰে উতলি আছে। আৰু এতিয়া মই এই চিকেনটো ইয়াত দি দিম আৰু ভালদৰে সিজিবলৈ দিব। ওপৰত যিখিনি তেল তলত পৰি গৈছিলে সেইখিনি মই ওপৰতে বাকি দিছোঁ। আৰু এতিয়া আমি এই মছলাখিনি ওপৰত দি ঢাকোন দি ভালদৰে সিজাব লাগিব। মই একেবাৰে শ্বৰ্টত দেখুৱাইছোঁ যিহেতু ভিডিঅ'টো বেছি ডাঙৰ কৰিলে অলপ অসুবিধা হয় আপোনালোকৰ, গতিকে চমুকৈ দেখুৱাইছোঁ। কিন্তু মই কৈ দিছোঁ যে প্ৰায় দুঘণ্টা এই ৰেচিপিটো বনাওঁতে লাগে। অকণমান মেহনত কৰি কেতিয়াবা খাবলৈ মন গ'লে এনেদৰে বনাই খাই চাব পাৰে। এতিয়া ঢাকোনখন সৰু হ'বৰ কাৰণে মই এটা চৰিয়াৰে ঢাকি দিছোঁ আৰু এতিয়া ফ্লেমটো বঢ়াই পেলাই ভালদৰে সিজিবলৈ দিব। একদম দুই লুটিৰে লুটিয়াই লুটিয়াই কিবা বাৰু তেনেকৈ দি পেলাই আমি বস্তুটো লুটিয়াই লুটিয়াই ভাজিব লাগিব আৰু সিজিবলৈ দিব লাগিব। আৰু মাজে মাজে এই গ্ৰেভিটো ওপৰত আপুনি দি দিব লাগিব আৰু মাজৰ যিখিনি খালী অংশ তাতো অলপ অলপ ভৰাই দিব লাগিব যাতে তাতো ভালদৰে সিজি যায়। এতিয়া এখন চুৰি লৈ আপুনি খুচি চাব যাতে এই বস্তুটো সিজিছেনে নাই ভালদৰে গম পায়। এইটো কিন্তু কৰিবলৈ একেবাৰে নাপাহৰিব, কাৰণ নিসিজিলে মাংসটো খোৱাও অনুপযোগী হ'ব আৰু খায়ো ভাল নালাগিব আৰু পেটৰ কাৰণেও অশান্তি হ'ব। গতিকে এইটো একেবাৰে মন কৰিব যাতে ভালদৰে সিজি যায় মাংসটো, চবফালে লুটিয়াই লুটিয়াই ভাজিব আৰু চুৰিখনেৰে এৰুৱাই আপুনি এইদৰে চাব। এতিয়া এইটো প্ৰায় হৈ গৈছেহি, মই একেবাৰে কাটি কুটি আপোনালোকক সৰু কৰি ভিডিঅ'টো দেখুৱাইছোঁ। ভাল লাগিল যদি প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটোও দবাই দিব। আশা কৰিলোঁ ভাল পালে বুলি ৰেচিপিটো। ধন্যবাদ জনাইছোঁ আৰু আজিলৈ বিদায় জনাইছোঁ।